কিয় আহিছিলা মোৰ চহৰত? এখন ভিৰ অথচ নিৰ্জীৱ চহৰৰ এজন আৱাসী মই জীয়াই আছো, কিন্তু কেৱল জীয়াই থাকিবলৈহে শিকিছো। চৌদিশে ভুৱা ব্যস্ততাৰ পৃথিৱী, ধূলিৰ আৱৰণেৰে ঢাক খাই থকা চোলাটো জোকাৰি দিবলৈ কিয় পুনৰ আহিছিলা মোৰ চহৰত ৰঙীন শাৰী পিন্ধি? অভ্যস্ত মই লঠঙা ফাগুনত জীয়াই থকাৰ বসন্তৰ হেঁপাহ পুনৰ জগাবলৈ কিয় আহিছিলা লগ নোপোৱাৰ ভীষ্ম প্ৰতিজ্ঞা ভাঙি? তুমি অহাত মৰহা চহৰখনত অকস্মাতে ফুলি উঠিছিল এপাহ সোণ হালধীয়া ফুল। বিবৰ্ণ চকুহালত জিলিকি উঠিছিল এটা হালধীয়া সপোন। তোমাৰ চহৰৰ পৰা নিৰ্বাসন দিয়া আজি এটা যুগ পাৰ হ'ল। তোমাৰ চকুৰ গভীৰতাত হাবুডুবু খোৱা বছৰবোৰো অতীত হ'ল। তুমি অহাৰ উমান পাই ফাটি যাব বিচাৰিছিল মোৰ হিয়া জালি, অশ্ৰুধাৰ হৈ ওলাই আহিছিল অন্তৰৰ জীয়া আগ্নেয়গিৰি। কিয় পুনৰ আহিছিলা মোৰ চহৰত প্ৰিয় ৰঙা লিপষ্টিক সানি সুপ্ত কামনাবোৰক জগাবলৈ, নে পুনৰ মোক অসহায় প্ৰমাণ কৰিবলৈ? তুমি আহিলা গলা, বৰদৈচিলাৰ দৰে আকৌ এবাৰ উৰুৱাই লৈ গলা মোৰ উৰুখা পজাৰ ছাল। এতিয়া তুমি নাহিলেও তোমাৰ খোজৰ শব্দত তিতি থাকে মোৰ চোতাল। তোমাৰ নিশ্বাসৰ গন্ধত ভৰি থাকে মোৰ চহৰৰ প্ৰতিটো অস্তকাল।